পোনপ্ৰথমে শিক্ষা সেতু এপছটো খুলিব। এপছটো খোলাৰ পাছত এইদৰে খোল খাব। ইয়াতে আপোনালোকে ষ্টুডেণ্ট এটেণ্ডেঞ্চ দিবলৈ হ'লে ইয়াতে 4 নম্বৰত যিটো ষ্টুডেণ্ট এটেণ্ডেঞ্চ লিখা আছে সেই ষ্টুডেণ্ট এটেণ্ডেঞ্চত ক্লিক কৰিব। ক্লিক কৰাৰ পাছতে আপুনি কোনটো ক্লাছৰ এটেণ্ডেঞ্চ দিব ইয়াতে আপুনি বাছি ল'ব। মই এতিয়া ক্লাছ 5ৰ এটেণ্ডেঞ্চ দিম। মই ক্লাছ 5টো বাছি লৈছোঁ। ক্লাছ 5ত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি ছিংগুলকৈ এটেণ্ডেঞ্চ দিব নে গ্ৰুপকৈ এটেণ্ডেঞ্চ দিব। যদি ছিংগুলকৈ দিয়ে তেতিয়াহ'লে ইয়াতে নিৰ্দিষ্ট নামৰ এগেইনষ্টত আপুনি ফটোটোত ক্লিক কৰি দিব। ফটোটোত ক্লিক কৰাৰ পাছতে এইদৰে আহি যাব। ইয়াতে এইদৰে আহি যাব। এইটো এতিয়া মই ল'ৰাটো ইয়াক মই এটেণ্ডেঞ্চ লৈছোঁ। এইটো গ্ৰীণ কালাৰ হৈ গ'ল। ইয়াৰ এটেণ্ডেঞ্চটো ক্লিয়াৰ হৈ গ'ল। আৰু এটেণ্ডেঞ্চটো ক্লিয়াৰ হোৱাৰ লগে লগে ইয়াতে দেখিছে ক্লাছ 5 এটেণ্ডেঞ্চ লিখা আছে ওপৰত। ক্লাছ 5 এটেণ্ডেঞ্চৰ এটা ষ্টুডেণ্ট এফালে আছে 1/13 লিখা আছে। গতিকেলৈ এটাটো যি যাৰ হৈ গ'ল ইয়াৰ তলত এইটো দেখিছে তললৈ ৰাইট চিন দি পিনি আহি যাব। এতিয়া গ্ৰুপ কেনেকৈ ল'ব। গ্ৰুপ কেনে ল'বলৈ হ'লে মানে আপুনি ইয়াতে ওপৰত যিটো 3টা মাথা মানুহৰ মাথাগতে আছে সেই মাথাৰ 3টা মাথাটোত ক্লিক কৰিব। আপুনি ইয়াৰে যিটো তলৰ চিনটোত ক্লিক কৰিব। মোবাইল এইদৰে ল'ব। এইদৰে লোৱাৰ লগে লগে আপুনি গ্ৰুপ কেনে ইয়াতে ফটো ইহঁতক চাবলৈ ক'ব বা ল'ৰা ছোৱালীখিনি এইদৰে থিয় কৰাই ল'ব। তাৰপিছতে ইয়াতে ভেৰিফাই বুলি এটা অপশ্যন আহি আছে তললৈ গ্ৰীণ, তাতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ এইদৰে আপোনাৰ স্ক্ৰীণটোত এইদৰে দেখা দিব। ইয়াতে এজনী ছোৱালী এতিয়া ভেৰিফাই কৰিব লাগিব। ইয়াতে ছোৱালীৰ নাম আহিব। সেই ছোৱালীজনীক আপুনি ভেৰিফাই কৰিব। ইয়াতে গ্ৰীণ কালাৰ আহি যাব। এইটো গ্ৰীণ কালাৰ আহি গ'ল আৰু লগে লগে এইদৰে আপোনাৰ আহি যাব ছাবমিট আহি যাব আৰু কেঞ্চেল আহি যাব। গতিকেলৈ আপুনি ছাবমিট কৰি দিব। ছাবমিট কৰাৰ লগে লগে ইয়াতে কিমানটা ষ্টুডেণ্টৰ আহিছে নাম আপুনি তললৈ আহি চাব। নাম এইদৰে নামবিলাক আহিব। নাম অহাবিলাক আপুনি ছাইড কৰি দিব বা যাবলৈ দিব পাৰিব। এইদৰে আকৌ ছেম পদ্ধতিত আপুনি আকৌ এপ্ৰুভ কৰি দিব। এপ্ৰুভ কৰাৰ পাছতে ইয়াতে যিজনী ছোৱালীৰ নাম আহিব সেইজনী ছোৱালী আপুনি ভেৰিফাইত ক্লিক কৰিব। ভেৰিফাই ক্লিক কৰাৰ পাছতে এই ছোৱালীজনী এতিয়া মই ভেৰিফাই কৰিম। এইটো ভেৰিফাই হৈ গৈছে। ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰাৰ লগে লগে ইয়ালৈ তললৈ নামকেইটা আহি যাব। এইদৰে আপোনালোকে শিক্ষা সেতুত এটেণ্ডেঞ্চটো দিব পাৰিব বা এটেণ্ডেঞ্চ দি থাকিব পাৰিব।